নমস্কাৰ, মোৰ নাম ৱাছিম আহমেদ। মই এবাৰ সদ্যঘোষিত আসাম পাব্লিক সার্ভিস কমিশন কম্বাইন্ড কম্পিটিটিভ এক্সামিনেশ্যন 2022 আসাম একাউন্ট সার্ভিস ৰেংক 50 পাবলৈ সক্ষম হৈছোঁ। আৰু মই এই প্ৰিপাৰেশ্যন সিন্স 2019 ষ্টাৰ্ট কৰিছিলোঁ। এবাৰ মোৰ থাৰ্ড এটেম্প্ট আছিলে ইন APSC। হয়, মই APSC 2021 CCE এক্সামৰ পিছৰ মেইনছ এক্সামৰ পিছৰ পৰা মই SPMৰ লগত জড়িত হৈ আছোঁ। আৰু SPMৰ মক টেষ্ট তাৰপাছত আদি কৰি SPMৰ ষ্টাডি মেটেৰিয়েলছ, বিশেষকৈ সত্যজিৎ ছাৰৰ যোনটো ইউটিউবৰ ডেইলি নিউজ পেপাৰ এনালাইচিছ আহে, তাৰ জৰিয়তে মোক বহুত বেছি সহায় কৰিছে এই প্ৰিপেৰেশ্যনৰ জাৰ্ণিত। মই এক্সামৰ আগত মই তিনিটা ছেশ্যনত মই মোৰ পঢ়িছিলোঁ, মৰ্ণিং, আফটাৰনুন আৰু ইভিনিং ছেশ্যন। মই প্ৰত্যেক সময়তে মই এটা কণ্টেণ্ট লৈছিলোঁ, সেই কণ্টেণ্টটো মই কভাৰ কৰি পেলাই মই উঠিছিলোঁ। আৰু দ্বিতীয়তে মই এক্সামৰ যোনটো ষ্ট্ৰেটেজি আছিলে, মোৰ তিনিওটা ষ্টেজ অফ এক্সামত মোৰ ডিফাৰেণ্ট আছিলে। প্ৰিলিমছৰ সময়ত মই বেছিকৈ MCQ কৰিছিলোঁ আৰু SPMৰ পৰা প্ৰভাইড কৰা যিবোৰ মক পেপাৰ্ছ আছিলে সেইবোৰ ছল্ভ কৰিছিলোঁ। এণ্ড মেইনছৰ সময়ত মই বেছিভাগ মই যোনবোৰ ষ্টেণ্ডাৰ্ড কুৱেশ্যনছ আছে SPMৰ পৰা প্ৰভাইড কৰা সেইবোৰ মই ছল্ভ কৰিছিলোঁ। আৰু ইণ্টাৰভিউ সময়তো মোক SPMএ তেওঁলোকৰ মক ইণ্টাৰভিউ ছেশ্যনৰ প্ৰগ্ৰেমৰ জৰিয়তে মোক সহায় আগবঢ়াইছিলে। হয়, মোৰ SPMৰ নোটছৰ জৰিয়তে মোৰ বহুত বেছি সহায় হৈছিলে। SPMৰ যেনেকৈ হাই ইম্পেক্ট নোটছ আৰু তেওঁলোকৰ যোনবোৰ ষ্টাডি মেটেৰিয়েলছ আছিলে সেইবোৰ বহুত ক্ৰিস্প আছিলে আৰু মোক এক্সামৰ লাষ্ট মিনিট ৰিভিজনত বহুতখিনি সহায় আগবঢ়াইছিলে। হয়, ফাৰ্ষ্ট অফ অল, হাৰ্ডৱৰ্ক ইজ দ্য অনলি কি টু ছাকচেছ ফৰ দিছ এক্সাম। আৰু হাৰ্ডৱৰ্কৰ লগত স্মাৰ্ট ৱৰ্কো কৰিব লাগিব বহুত ক্ষেত্ৰত, যেনেকৈ নিজৰ কিছুমান শ্বৰ্টকাট মেথডছো ইউজ কৰিব লাগিব ইন মেকিং নোটছ এণ্ড প্ৰেক্টিচিং দ্য থিংছ। এণ্ড দ্বিতীয়তে কনচিষ্টেণ্ট হ'ব লাগিব এলং উইথ দ্য ষ্টাডি। এণ্ড থাৰ্ডলি পাৰ্চিভাৰেঞ্চ লাগিব আৰু বহুত বেছি ডেডিকেশ্যন লাগিব, যাৰ জৰিয়তে এই এক্সামটো ক্ৰেক কৰিব পাৰি। হয়, প্ৰিপেৰেশ্যনৰ সময়ত নিজকে কাম ৰাখিবলৈ মই ভাবোঁ যে প্ৰত্যেকজন ষ্টুডেণ্টে এটা হবি চুজ কৰি ল'ব লাগে, যাৰ জৰিয়তে তেওঁলোকে নিজৰ যোনটো এটা বৰ্ডম হ'ব পাৰে ডিউৰিং কণ্টিনিউৱাছ ষ্টাডি, সেইটো যাতে চেনেল আউট কৰিব পাৰে। এইটো লাগিলে ছিংগিঙে হ'ব পাৰে বা মিউজিকে হ'ব পাৰে বা হয়তো প্লেয়িঙে হ'ব পাৰে, তাৰ জৰিয়তে তেওঁলোকে নিজৰ মাইণ্ডটো পিচ ৰাখি পেলাই এটা কনচেনট্ৰেটেড ৱেত নিজৰ পঢ়া শুনাবোৰ চলাই যাব পাৰে। লাষ্টলি মই থেংক ইউ এটা দিব বিচাৰিছোঁ গোটেই SPM টীমক, বিশেষকৈ সত্যজিৎ ছাৰ, চিন্ময় ছাৰ আৰু মৃদুল ছাৰক মোৰ এই জাৰ্ণি আৰু মোৰ এই ছাকচেছত সহায় আগবঢ়াবলৈ। আৰু মই যোনটো ষ্টেজত আজি আছোঁ অকল তেওঁলোকলৈ ক্ৰেডিট যায় আৰু গোটেই SPM টীমলৈ।